সেই ৰশ্মিতাজনী বেলেগ এখন গাঁৱৰ, আমাৰ গাঁৱৰ নহয়। তাকেই বিজুলী কিন্তু এজনীহে দে, সেয়া হৈছো মই, বকুল তলৰ বিজুলী। হে প্ৰভু, মই এতিয়া কি কৰোঁ? কাৰ কথা শুনো, কাৰ কথা নুশুনো? ডক্টৰৰ ওচৰলৈ নিওঁ নে পেচৰ ওচৰলৈ নিওঁ? ইণ্টাৰভিউটোতো দিলোঁৱে, কিন্তু ইণ্টাৰভিউটো দিলোঁ বুলিয়ে যে চাকৰি হ'ব তাৰ কি গেৰাণ্টি আছে? কিবা হয় চাই লোৱাচোন। তুমি এটা কাম নকৰা কিয়? নিজে কিবা এটা কৰিবলৈ চেষ্টা কৰাচোন। কি কৰিবা আৰু, টকা থাকিলে লগত ব্যৱসায় আৰম্ভ কৰিব পাৰিলোঁ। তহঁতৰ দৰে কথা পাতিবৰ কাৰণে আমাৰ নিগাজী সংগী নাই নহয়। তাইৰ কথা শুনাচোন, তোৰ লগত কথা পাতিবলৈ গোটেই গাঁওখনেই ৰৈ থাকে, আৰু তই কৈছ তোৰ সংগী নাই। পিছে তহঁতে কিন্তু এইকেইদিন য'তে ত'তে ঘূৰি নুফুৰিবি, বকুল তলৰ কথাটো গম পাইছই? অঁ পাইছো। ভূত, চাৰিওফালে ভূত। হয় দিয়া, মণিকা বৰো কি যে হৈ গ'ল নহয়। ব'লা মণি, তোমাক ঘৰত থৈ আহোঁ, নহ'লে দেউতাই চিন্তা কৰি থাকিব, তাতে আকৌ প্ৰেচাৰ থকা মানুহ। অঁ যা যা, ময়ো যাওঁ, তাতে আকৌ ভূতে আহি আচৰিলে, তেতিয়া যাওঁ, বাই বাই। ঐ, মোৰ যে ভূতলে বৰ ভয় লাগে জানানে, বলা নামুক থৈ আহা। বলা বহা। অ কা, বহুত দিন আগতে বোলে এনেকুৱা এটা ঘটনা দক্ষিণপুৰীত ঘটিছিল। কিনো কহ? অঁ সঁচানে? মই শুনা কথা। ৰাতি বাঢ়ি ওলাব নোৱাৰা অৱস্থা কৰিবি, তাতকৈ তই ঠিকছে চেনী খা আৰু মৰি যা। এই নহয় দেচোন, গাংঘৰ এনেকুৱা ভূত এটা ওলাইছে বুলিহে কথাটো ওলাল, নহ'লেনো কেতিয়াবা আমি আহি ইয়াত ভূতৰ কথা পাতো নেকি? তই কচোন, এতিয়া নাপাতিবি, ৰাতি দহটাত দোকান মহে বন্ধ কৰো, টৰ্চ মাৰি মাৰি মহে যাওঁ, তহঁতো নাথাক। ঐ আলি ভাই, ভয় পাদুৰা, তোৰনো ইমান ভয় নে? তই ভূতকো ভয় কৰ? ঐ ভূত ক'ত আছে? হা, এইবিলাক মানুহৰ মনৰ ভ্ৰম, তোৰে সুৰ কথা তোতে খং উঠি গ'ল নে? ভূত আছে নাছে মই কি জানো, যদি আছে মোৰ কি অৱস্থা হ'ব হা, আৰু যদি নাই তেনেহ'লে ভুৱনক ঘৈণীয়েকক কিহে লম্ভিলে? তাকেইতো, গোটেই ঘনঘৰতে একেবাৰে লগ্নভণ্ড, ঘৰৰ পৰ্দাত জুই লাগি গৈছে, আঞ্জাৰ কেৰাহী বাগৰি পৰি আছে, আজি বা আকৌ কি খেল দেখুৱাই ঐ বোপাই। ঐ মোৰ হ'লে আজি সোনকালে ঘৰলৈ ঘূৰিম দেই। তহঁত ভয়তৰৰ লগত মই বহি আছোঁ, কাম নাই। ঐ মই কৈছিলোঁ নে এনেকুৱা এটা ঘটনা দক্ষিণ গাঁৱত ঘটিছে, মই কৈছিলোঁ নে দেহাই তো ভূত আছিল। হ'ব এতিয়া এইবোৰ বন্ধ কৰ, ভূত প্ৰেতৰ কথা কৈ মোৰ অৱস্থা কাহিল কৰিব নালাগে। বস্তু থাকে আৰু। ঐ চাহ।
ओम ह्रीं क्रीं फट स्वाहा स्वाहा ओम ह्रीं क्रीं फट स्वाहा हजुरिका व्हाट दिस इज हैपन চকু বুদি মা চন্দ্ৰিকাৰ নাম লৈ ইয়াৰ এক ড্ৰপ খাই দিওঁ হাজৰিকা তুমি আজি এইবোৰ কি আৰম্ভ কৰিছা আৰু এইবোৰ কি পানী নে কি কেনেকুৱা দেখিছেচোন পানী মেডাম পানী জৰা পানী পাৱাৰ আছে জৰা পানী কিন্তু জৰা পানী তুমি ক'ৰ পৰা আনিছা আৰু কিয় মেডাম গোটেই আপোনাৰ চুলি এডালো চুব নোৱাৰে মই গোটেই ঘৰটোতে সৰিয়হ গুটি ছটিয়াই চবতে মই বান্ধি পেলাইছো এতিয়া আপুনি আৰু মই ইয়াৰ এক ড্ৰপ খাই দিলে ভূত প্ৰুফ What bhoot proof? মই ফটকা বাবাৰ পৰা এইবিলাক জাৰি লৈ আহিছো মেডাম গাঁওখনত ভূত ওলাইছে ভূত সেই যে ভুৱন ভুৱনৰ ঘৈণীয়েকক ভূতে লম্ভি গোটেই হাৰাশাস্তি কৰি মাৰিছে চাৰিওফালে হাহাকাৰ গোটেই ঘৰখন একেবাৰে লণ্ড ভণ্ড হৈ গৈছে সেইকাৰণে মই আগতেই এই ব্যৱস্থা কৰি পেলালো মেডাম ভূতে যাতে আপোনাক একো বিঘিনি কৰিব নোৱাৰে একো হানি কৰিব নোৱাৰে অ মেডাম MLA হ'লেতো এখন বুলেট প্ৰুফ গাড়ী ল'বই লাগিব সেইকাৰণে ভূতৰ পৰা ৰক্ষা পাবলৈ এতিয়াই ভূত প্ৰুফ ব্যৱস্থা Wow, Hazarika, this is how sweet! Yeah! Oh, wow! নাই চাইছো মানে তই ইয়াত কি কৰিছ কেলে তোক মই কিয় কম নালাগে দে মোক কবলৈ কিন্তু তই এই সীমাত গাঁত খান্দি কি পুতিবলৈ লৈছ কবৰ নিগনি এটা মৰিছিল গাঁত খান্দি কবৰ দিলো বুজিছে নিগনি সীমা এনেকৈ ঐ তোৰে নিগনি তো পুতিবলৈ মাটি নোহোৱা হল নে তোৰ সেই সীমাটো ঠিক ঠাক হোৱাৰে পৰা তোৰ সমস্যাই হল ঐ মণি মই মোৰ সীমাৰ ভিতৰত জীয়াই নুফুটো সেইটো মোৰ পাৰ্চনেল কথা তোৰ কি হল দে সেই ভূতৰ ভয়ত ফটকা পাবাৰ দাবি জানি তোৰ সীমাত পোতাটো তোৰ ব্যক্তিগত কথা হৈয়ে দিছো ভালেই কৰিলি দে অন্তত এইফালেৰে আৰু ভূত নুসুমাই আনিলে যে নিবা তাত তোৰ কি হল তোৰ যে ইমান জ্বলন হৈছে তই আন তই ভূত নাই নাই মই এইবিলাক অন্ধবিশ্বাসত নাই দে ঠিক আছে তই থাক মই এতিয়া যাম কিন্তু এটা কথা মনত ৰাখিবি ভূতে আকৌ সেই তলেৰে নাহি ওপৰেৰেও আহিব পাৰে মই যিটো কৈছো তাকেই কৰ তাইক মাকৰ ঘৰলৈ পঠিয়াই দে নহ'লে ভূতে তোৰ মাৰকো ডিঙি চেকি মাৰি পেলাব যে পৃথিৱীৰ কোনো মানুহে শ্মশানলৈ ফুৰিবলৈ নাযায় কিয় মই দেখোন জানো যিমানলৈ বুজিব লাগে সিমানলৈ মই বুজিছো ময়ো কোনো মূৰ্খ ছোৱালী নহয় চিন্তা নকৰিবা চব ঠিক হৈ যাব বৌ
মোৰ কিবা এটা হৈছে। হৈছে কিবা এটা। কিন্তু ভূত জানো আছে রশ্মিতা, মোৰ কিন্তু বিশ্বাস নহয়। তোমাৰ মোৰ মতে পৃথিৱীখন নচলে নহয় হিমুদা। মই কি কৰোঁ কি নকৰোঁ ভাবি পোৱা নাই অ হিমু। কাৰোবাৰ মতে ডক্টৰ মাত, কাৰোবাৰ মতে বেজ মাত, কি কৰোঁ মই? মই যিটো কৈছোঁ তাকে কৰ। তাক মাকৰ ঘৰলৈ পঠিয়াই দে, নহ'লে ভূতে তোৰ মাৰকো ডিঙি চেপি মাৰি পেলাব। অঁ মোক মাৰি পেলাব। কিনো কথাবোৰ কৰি থাকা মা, এতিয়া এনেকুৱা এটা অৱস্থাত ছোৱালীজনীক কেনেকৈনো শহুৰৰ ঘৰলৈ লৈ যাওঁ? শহুৰৰ হাই প্ৰেছাৰ থকা বুলি গম পাই তাইৰ আচল কথাটো কোৱাই নাই, এনেই জ্বৰ হৈ থকা বুলি কৈছোঁ। তেনেস্থলত সঁচাকৈ ভূতে কৈ আছে নেকি? এই কেছটো কেনেকৈ মেনেজ দিয়া যায়? সকলো কথা মেনেজ দিব পাৰি জানো হিমুদা, মেনেজৰ এটা সীমা নাথাকে জানো। সেইবিলাক নাজানো মুঠতে এই মুহূৰ্তত মই এটা কথাই জানো যে যিকোনো উপায়ে ভূত খেদিবই লাগিব। মই কিয় বাৰে বাৰে একেখন শ্মশানলৈ যাওঁ সেইটো মোৰ কথা। তুমি কিয় মোৰ পিছে পিছে যোৱা? কি যে অদ্ভুত কথাবিলাক কৈ আছা। চোৱা, সেইখন এখন শ্মশান, সেইখন তিনিআলিৰ দোকান বা মেলা নহয়। তাত তুমি ফুৰিবলৈ নাযাবা। মই পৃথিৱীৰ একো কথা নাজানিলেও অন্তত এটা কথা জানো যে পৃথিৱীৰ কোনো মানুহে শ্মশানলৈ ফুৰিবলৈ নাযায়। কিয়? মই দেখোন জানো, যিমানলৈ বুজিব লাগে সিমানলৈ মই বুজিছোঁ। ময়ো কোনো মূৰ্খ ছোৱালী নহয়। কি কথা বুজিব লাগে কি কথা বুজিব নালাগে ময়ো ভালদৰে জানো হিমুদা। তুমি বহুত উচ্চ শিক্ষিতা ছোৱালী বুলি মই জানো, ভাল বেয়া বিচাৰ কৰিব জানা বুলিও জানো। কিন্তু কিন্তুৰ কোনো কথা নাই। তুমি যদি জানাই মই ভাল বেয়া শুদ্ধ অশুদ্ধৰ বিচাৰ কৰিব জানো, তেতিয়াহ'লে বাৰে বাৰে মোক বাধা দিয়াৰ চেষ্টা নকৰিবা, মই অসুবিধা পাওঁ। মই তোমাক বাধা দিব খোজা নাই, কিন্তু এইখন তোমাৰ দিল্লী নহয়, এইখন বকুলতল, এখন সাধাৰণ গাঁও। আৰু গাঁৱৰ কিছুমান আদব কায়দা থাকে, তাক তুমি মই এদিনতে ভাঙি দিওঁ বুলি ভাঙি দিব নোৱাৰো। চোৱা হিমুদা, মই ক'ত গৈছোঁ কিয় গৈছোঁ সকলোখিনি কথা মই তোমাক ক'ব নোৱাৰিম, গতিকে তুমি মোক জোৰ নকৰিবা। জোৰ নকৰোঁ বাৰু, কিন্তু তুমি যিদৰে কথাবোৰ কৈ আছা মই ইমান সহজে ল'ব নোৱাৰোঁ। কোনো কথা নাই, মই মোৰ উদ্দেশ্য সফল নোহোৱালৈকে ক্ষান্ত নহওঁ। ঠিক আছে, তুমি যি ভাল দেখা তাকেই কৰা, কিন্তু এই হিমুৱেও কোনো কথা এনে নকয়। প্ৰণৱ, তহঁতে কামত নাই, আহা মই তোমাক আগবঢ়াই দিম। তোমালোকে প্ৰতিটো কথাত কিয় এনেদৰে উল্টা মতলব ওলোৱা? সেইবোৰ স্বভাৱ বৰ বেয়া। মা, তুমি যে কৈছা মই তাইক মাকৰ ঘৰত থৈ আহিব লাগে, এয়া জানো স্বামীৰ কৰ্তব্য। তাইৰতো কিবা বেমাৰো হ'ব পাৰে, এইবোৰতো ভূত পেট নহ'বও পাৰে। চা বাবা, মাইকী মানুহৰ বহুত বেমাৰৰ কথা মই জানো, ময়ো মাইকী মানুহ, কিন্তু এয়া কোনো বেমাৰ নহয়, এয়া ভূত। বেমাৰী মানুহে এনেকুৱা কৰিব নোৱাৰে, আৰু বেমাৰী মানুহৰ গাত ইমান বল নাথাকে। ভূত যদি ভূতেই, তাই জানো মোৰ অৰ্ধাংগিনী নহয়, আৰু তাইৰ গাত যদি ভূত লম্বিছে সেই ভূত খেদাৰ দায়িত্ব মোৰেই।
তাইকটো কোনোদিনে মৰমৰ চকুৰে নাচালাই। মই ভাল পাই বিয়া পাতিলোঁ বাবে তুমি নিজৰ ছোৱালীৰ দৰে মৰমেই নকৰিলা। এইবোৰ কথাই মোৰ মনত বৰ দুখ দিয়ে মা। এতিয়া বোৱাৰীৰ গাত ময়ে ভূত জাপি দিলোঁ। তই মোক এনেকে কলি তোৰ মাৰক। আহা মা, তোমালোকে প্ৰতিটো কথাত কিয় এনেদৰে উল্টা মতলব ওলোৱা? এইবোৰ স্বভাৱ বৰ বেয়া। মই তোমাক ক'লো কি, তুমি শুনিলা কি, আৰু তুমি মোক ক'লা কি? হ'ব দে বাবা, মই উল্টা কথা কওঁ। সেই দুখন হাতেৰেই তোৰ তুলিডাল ডাঙৰ দীঘল কৰিলোঁ, হাউলি ধৰি তোক খোজকাঢ়িবলৈ শিকালোঁ, আৰু এতিয়া মা তুমি এইবোৰ কি আৰম্ভ কৰিলা? মইনো কেতিয়া অস্বীকাৰ কৰিলোঁ? এতিয়া তুমি আৰু মণিকাই মোৰ পৃথিৱী। তোমালোক দুটাৰ বাহিৰেনো মোৰ এই পৃথিৱীত আৰু আছেনো কোন? মই এতিয়া কাক এৰোঁ, কাক ধৰোঁ? না মই তোমাক এৰি কৰাবলৈ যাব পাৰোঁ, না মই মোৰ মানুহজনীক এৰি থাকিব পাৰোঁ। তুমি মোৰ কথাবোৰ অলপ বুজাচোন মা। বাবা, মই যি বুজিব লাগে বুজিছোঁ, আৰু তই যি বুজ বুজ। এতিয়াতো মই কথা ক'লেই লেঠা লাগে। যেতিয়ালৈকে মোক এই লগত বেলেগকৈ থাকিবলৈ নিদিবি আৰু কৰিম, জ্বলাই শেষ কৰি দিম, শেষ কৰি দিম। মণিকা, মণিকা, কি হৈছে তুমি? মণিকা, মুৰ্গী আগত নে